সকল জ্যোতিকামিক্সয়টিৰ মই জ্যোতিকা আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু লৈ আহিছো এটি সুন্দৰ ভিডিও फ्रेंड्स আজি মই আপোনালোকৰ বাবে লৈ আহিছো এটি ফেব্ৰিকৰ ভিডিও এখন উকা পাটৰ মেখেলাত কি ধৰণে মই ফেব্ৰিক কৰিছো তাৰে এটি ভিডিও তেনেহলে फ्रेंड्स দেৰি নকৰি আহকচোন ভিডিওটোৰ মাজলৈ যাওঁ আৰু फ्रेंड्स এখিনতে কৈ থওঁ ভিডিওটো চাইহে কমেন্ট কৰিব তেতিয়াহে মোৰ ভাল লাগিব আৰু আপোনালোকে মৰম দিব বুলি আশা কৰিছো আৰু কানলৈ মন কৰকচোন ডিঙিত এয়া এই সমূহ মই নিজে কৰা যদি আপোনালোকে ভিডিও সমূহ চাব বিচাৰে মোৰ চেনেলত গৈ চালে আপোনালোকে পাব আৰু সাদৰখনো ময়ে কৰা এয়া আপোনালোকে ফেব্ৰিকৰ ভিডিও বা বিভিন্ন ধৰণৰ আৰ্ট এণ্ড ক্ৰাফটৰ ভিডিও মোৰ চেনেলত দেখিবলৈ পাব আগতে অৱশ্যে ৰেচিপিও দিছিলো আজিকালি নিদিয়া হলো যদি চাবলৈ ইচ্ছা কৰে চাব পাৰে তেনেহলে फ्रेंड्स দেৰি নকৰি আহকচোন ভিডিওটোৰ মাজলৈ যাওঁ फ्रेंड्स এইখন হৈছে পাটৰ মেখেলা ইয়াতে এয়া পিন এটা দি মই আঁকি ললো আপোনালোকে বেলেগ বেলেগ ধৰণে ফুল ধুনিয়াকৈ আঁকি ল'ব পাৰে फ्रेंड्स এতিয়া যেহেতু পাটৰ মেখেলা সেই কাৰণে মই ইয়াতে লৈছো এটা ফ্ৰেম লগাই আৰু নহলে ফিচিকি যাব পাৰে তলত ডাঠ কাগজ দিলে বা ৰংটো দিয়াৰ লগে লগে আৰু ৰং লৈছো এয়া হৈছে পাৰ্ল কালাৰ চিকনা এটা আছে লৈছো এডাল ফ্লেট ব্ৰাছ ইয়াত ৰঙা ৰংটোৰে এয়া প্ৰথমতে মই যেটো ছবি আঁকি ললো যেটো ফুল আঁকি ললো সেই ফুলটোত এয়া ৰঙা ৰংখিনি ব্যৱহাৰ কৰিছো আৰু লৈছো এয়া ইয়েলো কালাৰ গোল্ডেন ইয়েলো হয় ইয়াতে চিকনা আছে এড ৰেডৰ লগত অকনমান মিলাই ফ্লেট ব্ৰাছ এডাল দি এই ধৰণে এনেকৈ টানি দি এটা নতুন লুকস দিছো চাকচোন কিমান ধুনিয়া লৈছে তললৈ টানি দিয়াৰ লগে লগে এটা ধুনিয়া ডিজাইন এটা ললে আৰু এয়া লৈছো এটা সেউজিয়া মানে গ্ৰীন কালাৰ এটো পাৰ্ল কালাৰে হয় ইয়াতো চিকনা আছে আৰু গ্ৰীন কালাৰটো দি অলমান দি দিলো আৰু ওপৰত এয়া একেই ফ্লেট ব্ৰাছ এডাল দি অকনমান বেগুনিয়া ৰং লৈছো আৰু এয়া বেগুনিয়া ৰঙেদি ওপৰৰ পাহকিটিয়া এনেকৈ আঁকি দিলো আৰু কি কৰো ভিডিওটো চাই থাককচোন फ्रेंड्स এই ৰংবোৰ হৈছে ফেব্ৰিকৰ ৰঙে ইয়াতে কিনিবলৈ পোৱা যায় যেটো চিকনা থকা সৰু সৰু এই বটলটো দেখি চিনি পাইছে হয়তো फ्रेंड्स মই আকৌ দেখুৱাইছো চাকচোন ইয়াতে যেটো ইয়েলো লৈছো হেতু এটা গোল্ডেন ইয়েলো কালাৰ আৰু এয়া চাওক আকৌ এপাহ দেখুৱাইছো যেহেতু কেবা পাহু ফুল মই মেখেলাখনত আঁকি লৈছিলো আৰু এইখিনতে फ्रेंड्स কৈতো এয়া বগা ৰংটো লৈ পেলাই অকনমান মিহি ব্ৰাছ ডাল দি তললৈ অলপ টানি দিছো তেতিয়া এটা নতুন লুকস এটা আহিছে চাকচোন কিমান ধুনিয়া লাগিছে এনেকৈ আপোনালোকে কৰিব পাৰে আৰু ইয়াতে ব্যৱহাৰ কৰিম মই 3D যেটো এয়া 3D ৰং এটো আউটলাইনাৰ হয় এই সোণালী আউটলাইনাৰটো কাখে কাখে দিলম ইয়াতে বেলেগ বেলেগ আউটলাইনাৰো আপোনালোকে ইউজ কৰিব পাৰে এয়া হোৱাইট কালাৰ দি অকন টানি দিছো এটা নতুন লুকস আহিছে আৰু কাখত মই যেটো আউটলাইনাৰ ললো 3D হেতু মই কাখে কাখে দি দিম ধুনিয়া এটা চিকনা আহিব আৰু এয়া চাওক মই আউটলাইনাৰ দি দিছো ইয়াতে সম্পূৰ্ণ চমকিও দিব পাৰে মই দিয়া নাই দেখিবলৈ বেছি বেয়া হয় বেছি চমকি দিলে মাজত অকনমান খালি ব্যৱহাৰ কৰিম ইয়া সাকচন লাইনাৰটো দি দিয়াৰ লগে লগে চিকনাটা আহি গৈছে फ्रेंड्स এই ধৰণে মই কেবা পাহু ফুল চাদৰ মেখেলাখনত কৰিলম সকলো ফুল একে ডিজাইনতে কৰিম কাৰণে বাৰে বাৰে দেখুৱাই থকা নাই হেয়া অকনমান চমকি মাজত ব্যৱহাৰ কৰিছো আৰু বেলেগ এটা আউটলাইনাৰ নীলা লৈ পেলাই এই সৰু সৰু ঘৰ দি দিছো আৰু এই ধৰণে এখন চাদৰো কৰি লব পাৰি মেখেলাখনত ফুল কৰাৰ ধৰণে মই গোটেইখিনি ফুল একে যেহেতু বাৰে বাৰে দেখুৱাই থকা নাই ইয়া সাকচন ফাইনাল লুকসটো এইটো এতিয়া फ्रेंड्स ককচোন ভিডিওটো চাই কেনে পালে যদি ভাল লাগিছে তেনেহলে লাইক কৰিব কমেন্ট কৰিব আৰু সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব কাষতে থকা বেল আইকনটো টিপি থব যাতে মোৰ আহিবলগা নতুন নতুন ভিডিওসমূহৰ নটিফিকেশনসমূহ আপোনালোকে পাই থাকে আৰু फ्रेंड्स এইখিনতে কওঁ আপোনালোক সুস্থ থাকক ভালে থাকক আকৌ নতুন কাম লৈ পুনৰ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় দিছো নমস্কাৰ